আমি আশা কৰিছিলোঁ যে এই গৰাখহনীয়া যেতিয়া আমাৰ যোৱা বছৰ বাৰিষাৰ সময়ত গৰাখহনীয়া হৈছিল, আমাৰ ডিচি মহোদয়, তাৰপিছত আমাৰ মিনিষ্টাৰ আহিছে, এম পি এম এল এ সবেই আহিছে, আমি আশা কৰিছিলোঁ যে এই বানপানী অহাৰ আগতেই এই কামখিনি শেষ হ'ব, কিন্তু দেখা গৈছে যে আজিলৈকে হোৱা নাই। আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে কৈছিল যে মানুহক দিব নালাগে, ক'লেই হয়। আজি আমি সেইটো প্ৰমাণ পাই আছোঁ যে তেওঁ কৈছিল, কথাটো আজি বাস্তৱত পাইছোঁ যে ইমান জ্বলন্ত এটা সমস্যা, এই লয়াৰ আছামৰ এনেকুৱা এটা সমস্যা, সেই সমস্যাৰ প্ৰতি চৰকাৰৰ কোনো কাণসাম নাই, চকু দিয়া নাই, ৰাইজৰ প্ৰতি লক্ষ্য কৰা নাই। কেৱল ভোটৰ সময়ত ৰাইজৰ প্ৰয়োজন, ৰাইজৰ বহুত মূল্য থাকে, ভোটৰ মূল্য থাকে, ভোট যোৱাৰ পিছত ৰাইজৰ সুখ দুখ একো তেওঁলোকে নাভাবে, তেওঁলোকে কেৱল গাদীৰ ৰক্ষাৰ স্বাৰ্থত যি কৰিব লাগে তাকেই কৰি থাকে। এইটো লৈ কেৱল এছেম্বলিত নহয়, পাৰ্লিয়ামেণ্টতো প্ৰতিবাদ হৈছে, কথা উঠিছে, আমি ভাবিছোঁ যে এইখিনি কাম সোনকালে হৈ যাব, কিন্তু হোৱা নাই। আৰু কিয় হোৱা নাই আমাৰ বিধায়ক এম পি মহোদয়ে কি কৰি আছে আমি নাজানো। এইটো খুব দুখৰ বিষয় হৈছে যে এইবাৰ বাৰিষাৰ আগত যদি কামখিনি কমপ্লিট নহয়, কেৱল শপুৰ গাঁও পঞ্চায়তৰ মানুহখিনিয়ে নহয়, গোটেই বৰপেটা বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আম জনসাধাৰণৰ বহুত কষ্ট হ'ব, লগতে অৰ্থনৈতিক আৰু যিখিনি মানসিক কষ্ট পাব মানুহে, সেইখিনি চৰকাৰে কেতিয়াও পূৰণ কৰিব নোৱাৰিব। গতিকে ভোটৰ স্বাৰ্থত আৰু ৰাজনীতি কৰিব নালাগে। যদি নোৱাৰে এনে অনুপযুক্ত ব্যক্তিসকল, আমি ভাবিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী হৈছে, উন্নয়নৰ শ্লোগান দিছে, বিজেপি চৰকাৰে ইমান কাম কৰি আছে ঢোলে ডগৰে, কিন্তু এতিয়ালৈকে দেখা নাই আমি কোনো উন্নয়ন। আমাৰ এই উন্নয়ন যদি তেওঁলোকে কৰিব নোৱাৰে, তেওঁলোকে ৰাইজৰ আগত হাত জুৰি ক্ষমা বিচাৰিলেই হ'ল। এইটো যি অৱস্থা দেখিছোঁ, মানুহৰ ভাদৰ আহাই নাই, চতমাহতে ফেনে ফুটুকাৰে যেনেকৈ বাৰিষা পানী ঢল নামি আহি আছে, আৰু ইফালে দেখিছোঁ ভাঙিও আছে। যদি এনেকুৱাকৈ যদি পানী বাৰণি পানীয়ে এনেকৈ যদি ভাঙে, তেনেহ'লে এই বিস্তৃত অঞ্চল নহয়, নামনি অসমৰ গুৱাহাটীৰ পৰা বঙাইগাঁওলৈ ৰাজ্যিক ঘাইপথৰ একদম মোৰ ধাৰণা হয় একমাহৰ ভিতৰতে নোহোৱা হৈ যাব, নিশ্চিহ্ন হৈ যাব, বিলীন হৈ যাব। গতিকে আৰু এই ৰাস্তাখন যদি নোহোৱা হৈ যায়, এই অঞ্চলৰ বিস্তীৰ্ণ ক্ষতি হ'ব, আৰু লগতে যাতায়াতৰ যি ব্যৱস্থা আজি কোকৰাঝাৰ, ধৰক আপুনি সেই শিলিগুৰি, কলকাতাৰ পৰা আমাৰ গুৱাহাটীলৈ গাড়ী আহি আছে, এইবিলাক গাড়ী যেতিয়া বন্ধ হৈ যাব, তেতিয়া নিশ্চয় অৰ্থনৈতিক দিশতো আমাৰ মানুহ কিছু হেৰাজমেণ্ট হ'ব, আৰু লগতে আমাৰ ৰাইজো বিপাংগত পৰিব, যাতায়াতৰ অসুবিধা হ'ব। গতিকে ইমিডিয়েট যদি চৰকাৰে এই ব্যৱস্থা নলয়, তেনেহ'লে খুব দুখ লগা পৰিস্থিতি হ'ব অসমৰ, এই লয়াৰ অসমৰ বাবে। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি, বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত, এই ঠিকনাত যোগাযোগ কৰক